डकायतर मजत गुलियागुली मुकुसी चकत आरक्षीर बाहनलै लक्ष्य करि गुलीबर्षण करिले डकायते गुलीबिद्ध हल दुटाकै डकायत बासनिखा दलबारीत गुलियागुली आरक्षीर गुलीत आहत दुटा डकायत गुलीबिद्ध दुटार सैते आन एटा डकायत आटक नलबारी सदर थानार आरक्षीर एटा दले बृहस्पतिबारे निशा चलवा अभियानर समय নলবাৰীৰ মুখখুচি চকত মুখামুখি হয় এটা ডকাইতৰ দলৰে আৰক্ষীৰ বাহন দেখি ডকাইতৰ দলটোৱে গুলীবৰ্ষণ কৰে গুলীৰ প্ৰত্যুত্তৰ দিয়ে আৰক্ষীয়ে আৰক্ষীৰ গুলীত কুখ্যাত ডকাইত বক্কৰ আলী বিজু আহমেদ নামৰ দুটা ডকাইত আহত হয় ব্ৰেকিং মেটেৰিয়েল এইখিনি তেনেকুৱা দাও পোৱা গৈছে আৰু আৰু আপোনাৰ তেনেকুৱা গৰু বান্ধিবৰ কাৰণে মানে পঘা যিটো কয় সেইবিলাক আছে বিভিন্ন মেটেৰিয়েল আছে আৰু তেওঁলোকৰ কেটেল থাফ্টৰ লগতে বেছিকৈ জড়িত আৰু এটিএম বাগলেৰীৰ লগতো জড়িত থকা বুলি আমাৰ খবৰ আছে আৰক্ষীয়ে গুলীবিদ্ধ অৱস্থাত বক্কৰ আলী আৰু বিজু আহমেদক আটক কৰাৰ লগতে আটক কৰে ৰুবুল হুছেইন নামৰ আন এটা ডকাইতক পুৱাৰ ভাগত নলবাৰীৰ স্থানীয় বিধায়ক তথা মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই সদৰ থানাত উপস্থিত হৈ সমগ্ৰ ঘটনাৰ বুজ লয় এই এওঁলোক অতি দুৰ্ধৰ্ষ এওঁলোকে আজি বুলি নহয় বহু বছৰ ধৰি ব্যৱসায় কৰি আহিছে গোমাতাক হত্যা কৰি তাৰ মাংস বাহিৰলৈ চালান দিয়ে বুলি তেনেকুৱা ধৰণৰ তথ্য আছে গতিকে এই ধৰণৰ কামটো আমি আমাৰ চৰকাৰৰ দিনত হ'ব দিব নোৱাৰোঁ আৰু ইয়াৰ পিছতো এই ধৰণৰ কামৰ লগত যোন জড়িত আছে প্ৰত্যেককে সেই ধৰণৰ দৃষ্টান্তমূলক শাস্তি পাব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গৰাকীৰ মৃত্যুত হাতীয়ে কেনেদৰে কান্দে গৰাকী কেনেদৰে অশ্ৰুহিক্ত নয়নেৰে অন্তিম বিদায় জনায় সেয়া নিজ চকুৰে নেদেখিলে হয়তো বিশ্বাস কৰিব টান কিন্তু তেনেকুৱা এটা ঘটনা সংঘটিত হৈছে কেৰালাৰ কোট্টায়ামত বাক শক্তি ৰহিত হলেও মৰম কি সেয়া ভালদৰেই বুজি পায় বনৰ জীৱ জন্তুৱে নিজৰ গৰাকীৰ মৃত্যুত শোকাহত হৈ এইদৰেই অন্তিম বিদায় জনাবলৈ আগবাঢ়ি আহিল এইটো হাতী শোকসন্তপ্ত আত্মীয় আৰু গুণমুগ্ধৰ মাজেৰে আহি গৰাকীৰ কাষত উপস্থিত হ'ল এইটো পোহনীয়া হাতী আৰু তাৰ পিছত হুঁৰ ওপৰলৈ তুলি গৰাকীলৈ শেষ প্ৰণিপাত জনালে হাতীটোৱে নিজ চকুৰে নেদেখিলে বিশ্বাস কৰিব নোৱাৰা এই দৃশ্য দেখা গ'ল কেৰালাৰ কোট্টায়ামত দামোদৰন নায়াৰ নামৰ মাউতজনৰ এটা দঁতাল হাতী আছিল যোৱা 25 বছৰ ধৰি তেওঁ হাতীটোক পোহপাল দি আহিছিল বৃহস্পতিবাৰে দামোদৰন নায়াৰৰ মৃত্যু ঘটে তেওঁৰ নশ্বৰ দেহ পৰিয়ালৰ লোকে বাৰাণ্ডাত উলিয়াই ৰাখে ওচৰ চুবুৰীয়াই খবৰ ল'বলৈ অহাৰ দৰে হাতীটোও আহিল গৰাকীক অন্তিম বিদায় জনোৱাৰ সময়ত হাতীটোৰ দুচকুৰে নিগৰিল তপত লুত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট